পবিত্র ভাদ মাহ আজিৰ পৰা আৰম্ভ হৈছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ কলিয়াবৰৰ ঐতিহ্যমণ্ডিত ভৰালী নামঘৰত আৰু হৰিৰ নামৰে মুখৰিত হৈছে এতিয়া ভৰালী নামঘৰ আৰু বিভিন্ন ঠাইৰ ভক্ত দৰ্শনাৰ্থীয়ে ভিৰ কৰিছে এতিয়া ভৰালী নামঘৰ আৰু পৰিৱেশ দেখুৱাম এই মুহূৰ্তত ভৰালী নামঘৰ নাম প্ৰসংগ চলি আছে আজি যিহেতু পহিলা ভাদ আৰু পহিলা ভাদতেই দেখা গৈছে বিভিন্ন ঠাইৰ ভক্ত সমাগম হৈছে এই ঐতিহ্যমণ্ডিত ভৰালী নামঘৰত আৰু বিভিন্ন ঠাইৰ ভক্ত দৰ্শনাৰ্থী আহিছে হৰি নামৰে মুখৰিত হৈছে ভৰালী নামঘৰ যিহেতু পবিত্ৰ ভাদ মাহ আৰু আজিৰ পৰা সমগ্ৰ ৰাজ্যৰ নামঘৰ সত্ৰসমূহে নাম প্ৰসংগৰে মুখৰিত হৈ পৰিব আজি পহিলা ভাদ আৰু পবিত্ৰ ভাদ মাহত এনেদৰে নাম হৰিৰ নাম কীৰ্তনেৰে মুখৰিত হৈছে আৰু আমি ভৰালী নামঘৰৰ পৰিৱেশ দেখুৱাইছোঁ ঐতিহ্যমণ্ডিত ভৰালী নামঘৰ আৰু যিহেতু আজিৰে পৰা ইয়াত বিভিন্ন ঠাইৰ ভক্ত দৰ্শনাৰ্থী ইয়ালৈ আহিছে ভগৱানৰ শ্ৰীচৰণত সেৱা আগবঢ়াবলৈ আৰু তেওঁলোকৰ মনোবাঞ্ছা পূৰণ কৰাৰ অৰ্থে ইয়ালৈ আহিছে যিহেতু এক লোকবিশ্বাস আছে ভৰালী নামঘৰলৈ অহা ভক্তসকলৰ এটা লোকবিশ্বাস আছে ইয়াত সেৱা বা ধূপ বন্তি আগবঢ়ালে মনোবাঞ্ছা পূৰ্ণ হয় আৰু দেখুৱাইছোঁ এই মন্দিৰৰ ঐতিহ্য এটা তুলসী খুঁটা এক ঐতিহ্য আছে ভৰালী নদীয়ে দান কৰা তুলসী খুঁটা আজিও সেই তুলসী খুঁটাটো এনেদৰে সযতনে ৰখা হৈছে আৰু যিহেতু নামঘৰ পৰিচালনা সমিতিৰ এজন লোক আছে আমি পোনে পোনে তেওঁৰ পৰা কিছু মন্তব্য ল'ম যিহেতু আজি পবিত্ৰ ভাদ মাহ আৰম্ভ হৈছে বিভিন্ন ঠাই ভক্ত আজি পূৰ্ণমা পুণ্যতিথিত আমাৰ নাম ভৰাল নামঘৰ ঐতিহ্যপূৰ্ণ ভৰাল নামঘৰত আজি নাম প্ৰসংগ আৰম্ভ হৈছে আজিৰ পৰা এমাহ যদি আমাৰ নাম প্ৰসংগ হয় ইয়াত বিভিন্ন প্ৰান্তৰ ভক্তসকলে ইয়াতে শৰাই খৰিতা তেল বন্তি ধূপ ধুনীয়াকৈ আদি কৰি মনৰ অভিলেখৰ ক্ষেত্ৰে তৈয়াৰ সমস্যা আহি কাৰ্তৰ কৰি শৰণাগত হয় আৰু তৈয়াৰখনতে যি যি মনস্থ দেখুৱাই ধৰিছে সেই মনস্থখিনি পূৰ্ণ হৈ দুনাই বৈকুণ্ঠত প্ৰভুৰ বন্তিবিলাক আহিবৰ কাৰণে প্ৰভুৰ ওচৰত আমি আশ্ৰয় দিছোঁ আৰু সেয়েহে প্ৰভু আপোনাৰ কৰ্মভাগ কৰিবলৈকে আমি আগবাঢ়ি আহিছোঁ গতিকে ইয়ালৈ বিভিন্ন প্ৰান্তৰ ভক্তসকলে যেনে কোনো আপদৰ ভাগি নোহোৱাকৈ আপদ কোনো বিপদ হ'ব নোহোৱাকৈ আগন্তুক গছতো সকলোৱে কৰি পৰমাই সভাস কৰি প্ৰভুৰ যশস্য ভাই সুৰক্ষীসকলৰ সবাৰ মনৰ কামনা পূৰ্ণ কৰি বৈকুণ্ঠত বিনাই প্ৰভুৰ বন্তিগত বহুতক শক্তি দিয়ক সভাটো সেয়ে উপদেশ লৈ আমি তেখেতৰ ওচৰত আশ্ৰয় বিচাৰি তেখেতৰ ওচৰতে শৰণাগত হৈ তেখেতৰ কৰ্মভাগ কৰাইছে আজিৰ পৰা নাম প্ৰসংগ উদ্ধাৰ কৰিবৰ কাৰণে ৰাজভোগতে আহি একত্ৰিত হৈছে আৰু নাম প্ৰসংগ বৰ্তমান চলি আছে গতিকে আমাৰ এই তেখেতৰ ওচৰত এই আমাৰ প্ৰাৰ্থনা কৰিছোঁ লোকবিশ্বাস আছে যে ভৰালী নামঘৰলৈ আহিলে নিজৰ মনোবাঞ্ছা পূৰ্ণ হয় ইয়াত যোন মানুহে যিভাৱে সেৱা ধৰে সেই সেৱা ফলভিত্তিক হয় কোনোবা কাল কাণ বা কোনোবা অপায় মঙ্গল দিছে সেইখিনি দূৰ হয় কাৰোবাৰ দৌৰা চলি নাই দৌৰা চলিছে হালত নযোৱা গৰু হালত যায় এনেধৰণে তেখেতৰ খোজকঢ়া নিচলে খোজকাঢ়ে এনে তেখেতৰ মহিমা প্ৰকাশ কৰি বিভিন্ন প্ৰান্তৰ ভক্তসকলে সেই তেখেতসকলক আশ্ৰয় বিচাৰি কাজ কৰিছে আৰু তেনেধৰণে সকলোৱে ফল পাইছে সেইকাৰণে মানুহৰ সকলো যাত্ৰীৰ পৰিভ্ৰমী আমাৰ ইয়াত বেছিকৈ চলি আছে আমি তেখেতৰ ওচৰত সদায় কৃতজ্ঞতা প্ৰকাশ কৰি আছোঁ এয়া নিশ্চয়কৈ মই পুনৰ দৃশ্য দেখুৱাম ভৰালী নামঘৰৰ ভিতৰভাগৰ যিহেতু বিভিন্ন ঠাইৰ ভক্ত আহিছে এই স্থানলৈ আৰু যিহেতু আজি ভাদ মাহৰ পহিলা দিন আধ্যাত্মিক প্ৰগতি ঐক্য শক্তিশালী প্ৰগতি সাধন সমন্বয় সেতু শক্তিশালী হোৱাৰ মাহ পবিত্ৰ ভাদ মাহ আৰু এই ভাদ মাহতে খোল তাল দবা নেগেৰা মাত হৰি নামৰ শ্ৰৱণ কীৰ্তনেৰে গুঞ্জৰিত হৈ পৰিছে কলিয়াবৰৰ ঐতিহ্যমণ্ডিত ভৰালী নামঘৰ আৰু পুৱাৰে পৰা ৰাজ্যৰ ভিন্ন প্ৰান্তৰ ভক্ত দৰ্শনাৰ্থীৰ সমাগম ঘটিছে ভৰালী নামঘৰলৈ আৰু ভৰালী নামঘৰত চাকি বন্তি শৰাই আগবঢ়ালে মনোবাঞ্ছা পূৰ্ণ হয় বুলি এক লোকবিশ্বাস আছে যিহেতু ইয়াত বিভিন্ন ঠাইৰ ভক্ত দৰ্শনাৰ্থী আছে আমি তেওঁলোকৰো মতামত ল'বলৈ চেষ্টা কৰিম আজি পবিত্ৰ ভৰালী আজি পবিত্ৰ ভাদ মাহ আপোনাৰ ক'ৰ পৰা আহিছে আমি নগাঁও কাছমাৰীৰ পৰা আহিছোঁ এই নামঘৰলৈ অহাৰ উদ্দেশ্য কি বা কেনেকুৱা লাগে ইয়ালৈ আহিলে মনটো পবিত্ৰ লাগে তো আমি বহুত দিনৰ পৰা ভাবি আছিলোঁ আহিম বুলি মিলোৱা নাছিলে আজি মিলাই পেলাই আহিলোঁ আৰু এক লোকবিশ্বাস আছে ইয়ালৈ আহিলে মনোবাঞ্ছা পূৰ্ণ হয় তেনেকুৱা শুনিছে নেকি তেনেকুৱা আমি শুনিছোঁ তেনেকুৱা এটা মনোবাঞ্ছা লৈ আমি আহিছোঁ আমি দুটি পৰিয়াল নিশ্চয়কৈ মই পুনৰ দেখুৱাম এই মুহূৰ্তত নাম প্ৰসংগ হৈ আছে আমি নাম প্ৰসংগৰ মাজলৈ যাম আৰু কিছুমান নাম প্ৰসংগৰ দৃশ্য দেখুৱাম na
নিশ্চয়কৈ এনেদরে আমি দেখালো ভৰালী নামঘৰৰ পৰিৱেশ, যিহেতু এক আধ্যাত্মিক পৰিৱেশে গঢ় লৈছে আৰু দেখা গৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ ভক্ত দৰ্শনাৰ্থী এনেদৰে পুৱাৰ পৰা ভিৰ কৰা পৰিলক্ষিত হৈছে। যিহেতু আজি পহিলা ভাদ আৰু পহিলা ভাদৰ পৰাই যিহেতু নাম প্ৰসংগ আৰম্ভ হৈছে আৰু সমগ্ৰ মাহটো এনেদৰে নাম প্ৰসংগ চলি থাকিব ভৰালী নামঘৰত। আৰু আজি আমি পুৱাৰে এই দৃশ্য দেখুৱালোঁ যে কিদৰে ভিন্ন ঠাইৰ ভক্ত দৰ্শনাৰ্থী এটা ভিৰ কৰিছে কলিয়াবৰ ঐতিহ্যমণ্ডিত ভৰালী নামঘৰত।